হেল্ল' নমস্কাৰ গাইজ। আজি বহুত দিনৰ মূৰত এটি ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। মই আজি আপোনালোকৰ ওচৰলৈ এটা মোবাইল ফোন আনবক্সিং কৰিবলৈ গৈ আছোঁ, যিটো মোবাইল ফোন লিন'ভ' হয়, লিন'ভ' কোম্পানীৰ লিন'ভ' K8 প্লাছ হয়। যোৱা কেইদিনমান ফ্লিপকাৰ্টত অফাৰ চলি আছিল, তো সেই অফাৰত মই এই মোবাইলটো লৈছিলোঁ। আপোনালোকে যদি এই মোবাইলটোৰ বিষয়ে বিশেষকৈ জানিব বিচাৰে, আনবক্সিং চাব, আৰু তাৰপিছত তাৰ তলত কমেণ্ট জনাব। মই নেক্সট ভিডিঅ' বনাবলৈ আপোনালোকৰ চেষ্টা কৰিম। ধন্যবাদ। তো ভিডিঅ' বলক, এতিয়া ভিডিঅ'টো আমি আগবাঢ়ো। গাইজ, এইটো হৈছে সেই মোবাইল ফোনটো। আপোনালোকৰ পেকেজিংটো মই দেখুৱাম। এতিয়া মই এইটো আনবক্সিং কৰিম আপোনালোকক। ইয়াৰ ভিতৰত কি আছে মইতো গম নাপাওঁ, ভাঙা ফুটা কি আছে। তাৰপিছত মই এইটো খুলিম, তাৰপিছতে গম পাম কেনেকৈ বা খোলে। এইটো এনেকৈ খুলিব লাগিব। এইটো হয়, এনেকৈ খুলিব লাগিব। এইটো পেকেটটো এনেকৈ খোলা খাই গ'ল। এইটো এই ভিতৰত ইনভইচ দিয়া আছে, বস্তু দিয়া আছে, এতিয়া নামবিলাক আছে, এড্ৰেছ আছে। এইটোৱে হ'ল সেইটো মোবাইল ফোনটো। ইয়াৰ ভিতৰত কি আছে মই গম নাপাওঁ। এইটো মোবাইলেও আছে লিন'ভ'। এইটো মই এতিয়া খুলি দিম। প্ৰথমতে ইফালে খুলি দিম। চেলটো খুলিব লাগিব। মোবাইলটো এতিয়া অ'পেন হৈ যাব। এইটোহে মোবাইল ফোনটো। চাওক, ইয়াৰ ভিতৰত কেনেকুৱা কি আছে এইটো মই নাজানো। খুলি চাব লাগিব মোবাইলৰ বেকগ্ৰাউণ্ড। পিছফালে এইটো মোবাইল ফোনটো। ইয়াৰ ভিতৰত কি কি দিয়া হৈছে চাব লাগিব। এইটো চিফোন পিন এটা দিয়া হৈছে, আৰু কিবা আছে নেকি ভিতৰত সেইটো গম নাপাওঁ, চাব লাগিব। নাই, বিশেষ একো নাই। ইউজাৰ মেনুৱেল এইখন কিবা আছে। এইটো হৈছে চাৰ্জিং পৰ্ট। কেবল। তো এইটো হৈছে আনবক্সিং। এই ভিডিঅ'টো অন কৰাৰ পিছত আপোনালোকক নেক্সট ভিডিঅ'টোত সম্পূৰ্ণ এই মোবাইলটোৰ বিষয়ে দেখুৱাম। তো এইখিনি আছে মোবাইল ফোনটো অন কৰি চাব লাগিব, অন হয়নে নাই। এইটো খোলা হৈ গৈছে, সেইটো খোল খাই গ'ল। তো এতিয়া অন হৈছে মোবাইলটো, লিন'ভ' এণ্ড্ৰইড। Let's go English, let's go কিবা অপশ্যন আহি আছে। কিবা অন হৈ গৈছে, কানেক্টেড কি দেখাইছে এইটো। হয়, কণ্টিনিউটো মাৰিলোঁ। সময় টাইম ছেটিংটো পিছত হ'ব, প্ৰথমতে অন কৰি লৈছোঁ। নেক্সট কি আছে এইবিলাক। মোবাইল ফোনটো অন হৈ গৈছে এতিয়া। তো এইটোৱে আছিল লিন'ভ' K8, যিটো মই ফ্লিপকাৰ্টৰ পৰা অনলাইন কৰা হৈছিল। মোবাইলটোত কিবা কিছু প্ৰব্লেম আছে, কিবা ফেচাৰ্ছ টাইপবিলাক আপোনালোক বা কিবা ভাল সেইটো মই মোৰ ডিছক্ৰিপশ্যনত আপোনালোকক নেক্সট ভিডিঅ'ত জনাম এই মোবাইলটোৰ বিষয়ে। তো আজিলৈ এইখিনিয়ে, ধন্যবাদ।